আপুনি যদি সুৰা সেৱন কৰে তেন্তে সাৱধান, কাৰণ বিদেশী সুৰাও প্ৰস্তুত কৰা হয় অবৈধভাৱে। গোলাঘাটত অবৈধভাৱে বিদেশী সুৰা প্ৰস্তুত কৰা কাৰখানা এটা শেহতীয়াকৈ গোলাঘাট আৰক্ষীয়ে উৎখাত কৰাৰ পাছত পোহৰ আহিছে ভয়ংকৰ তথ্য। মেকডনাল্ডছ নম্বৰ ওৱানৰ নামত ভেজাল সুৰা প্ৰস্তুত গোলাঘাটৰ বেঙেনাখোৱাৰ এটা কাৰখানাত। এই সুৰাৰ খাতিত হাজাৰ হাজাৰ সুৰাৰ বটল উদ্ধাৰৰ পিছতেই ন ন তথ্য পোহৰ আহিছে। বেঙেনাখোৱাৰ মানৱ সন্দিকৈ আৰু ইছলামপট্টিৰ জিয়াউল হক নামৰ এই দুই মাষ্টাৰ মাইণ্ডৰ সুৰাৰ খাতিত সুৰাৰ বটলৰ হলমাৰ্ক যোগান ধৰিছিল ঢেকিয়ালত থকা চাৰ্ফৰাছ গ্ৰুপ অফ ইণ্ডাষ্ট্ৰিজ নামৰ বৈধ সুৰা প্ৰস্তুত কোম্পানীটোৱে। এই কোম্পানীটোৰ অন্যতম স্বত্বাধিকাৰী পাৰ্থজিৎ শইকীয়াও জড়িত এই অবৈধ কাৰবাৰৰ লগত। ইতিমধ্যে আৰক্ষীৰ জালত পৰিছে পাৰ্থজিৎ শইকীয়া। খটখটিৰ পৰা অবৈধ সুৰা প্ৰস্তুত কৰা কাৰখানালৈ অনা স্পিৰিট পৰিবাহী এখন টেংকাৰ জব্দ কৰাৰ লগতে চালকজনকো গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। আৰক্ষী আৰু আবকাৰী বিভাগে চলোৱা যুটীয়া অভিযানত জব্দ কৰা ভেজাল সুৰাৰ বটলসমূহ নমুনা পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে ফৰেন্সিকলৈ। ইতিমধ্যে ঘটনা সন্দৰ্ভত ৰিমন সন্দিকৈ, ইয়াজুল হক, অমিতাভ চন্দ, মনোজ নাথ আৰু ৰাজু গগৈ নামৰ লোককেইজনক গ্ৰেপ্তাৰ কৰি কাৰাগাৰলৈ প্ৰেৰণ কৰিছে আৰক্ষীয়ে। মূল অভিযুক্ত মানৱ সন্দিকৈ আৰু জিয়াউল হক এতিয়াও পলাতক হৈ আছে। উল্লেখযোগ্য যে পাঁচ বছৰ পূৰ্বে 2019 বৰ্ষত বিষাক্ত সুৰা সেৱন কৰি প্ৰায় ডেৰ শতাধিক লোকৰ মৃত্যু হোৱাৰ পিছতো ভেজাল সুৰা প্ৰস্তুত কৰি জনজীৱনলৈ ভাবুকি কঢ়িওৱা এই ঘটনাই জোকাৰিছে গোলাঘাটক। ভিডিঅ' জাৰ্নেলিষ্ট কৈলাশৰ সৈতে গোলাঘাটৰ পৰা মুস্তাক হুছেইনৰ ৰিপৰ্ট, প্ৰতিদিন টাইম্ছ।